আপোনালোক সকলোকে স্বাগতম জনাই। এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং আপডেট দিবলৈ বিচাৰিছোঁ, কিয়নো দিল্লীত জি টুৱেণ্টি বৈঠক চলি আছে আৰু আন এফালে মণিপুৰত আজিৰ দিনটোৰ বিগ ব্ৰেকিং আপডেট, হিংসা বিয়পিছে এতিয়াও মণিপুৰত। এনেধৰণৰ দিল্লীত যেনেধৰণৰ আজিৰ দিনটোত ভি আই পি ভি ভি আই পিৰ ভিৰ হৈছে, ঠিক সেই সময়তে মণিপুৰ জ্বলিছে। মণিপুৰত এতিয়ালৈকে 50ৰ পৰা 55গৰাকীকৈ লোক আহত হৈছে বুলি জানিব পৰা গৈছে। বিগ ব্ৰেকিং আপডেট এই মুহূৰ্তত জনাবলৈ চেষ্টা কৰিছোঁ। এফালে ভাৰতৰ এটা প্ৰান্ত জ্বলিছে, মণিপুৰ অশান্ত, আনফালে বিদেশৰ নামী দামী নেতাৰ দিল্লীত আনন্দ। পুনৰ অশান্ত হৈ পৰিছে মণিপুৰ। মণিপুৰত শেহতীয়াকৈ নিহত হৈছে 2গৰাকীকৈ লোক। হিংসা এতিয়াও কমা নাই মণিপুৰত। 50জনৰো অধিক লোক আহত হৈছে বুলি জানিব পৰা গৈছে। টেংগোপল জিলাত পুনৰ হিংসাত্মক ঘটনা। জি টুৱেণ্টিৰ বাবে দিল্লীত বিদেশৰ নেতা মন্ত্ৰী এতিয়া ভিৰ দেখিবলৈ পোৱা গৈছে। ঠিক সেই সময়তে মণিপুৰত আজিৰ দিনটোতে হিংসাত্মক পৰিস্থিতিৰ খবৰ আহিছে। জনাই গৈছোঁ এই মুহূৰ্তৰ বিগ ব্ৰেকিং আপডেট, টেংগল জিলাত এতিয়া পুনৰ হিংসাত্মক ঘটনা বৃদ্ধি হৈছে। জি টুৱেণ্টিৰ বাবে দিল্লীত বিদেশৰ নেতা মন্ত্ৰীৰ এতিয়া ভিৰ দেখিবলৈ পোৱা গৈছে। ভি আই পি ভি ভি আই পি ভিৰ দেখিবলৈ পোৱা গৈছে। দিল্লীত ইতিমধ্যে লকডাউন সদৃশ পৰিৱেশ, আৰু আন এফালে প্ৰাণৰ ভয়ত এতিয়া ঘৰৰ পৰা ওলাব নোৱাৰা হৈছে মণিপুৰত জনতা। সাধাৰণ জনতা এতিয়া প্ৰাণৰ ভয়ত থাকিবলগীয়া হৈছে, ঘৰৰ পৰা তেওঁলোক বাহিৰলৈ ওলাই আহিব পৰা নাই। কিন্তু আন এফালে দিল্লীত ভি আই পি ভি ভি আই পিৰ বাবে লকডাউন ঘোষণা কৰা হৈছে। লকডাউন সদৃশ পৰিৱেশ, 50জনৰো অধিক এতিয়া বিগ ব্ৰেকিং আপডেট যিটো জনাবলৈ বিচাৰিছোঁ আহত হৈছে মণিপুৰত। টেংগোপল জিলাত এতিয়ালৈকে হিংসাত্মক ঘটনা বৃদ্ধি হৈছে বুলি জানিব পৰা গৈছে। 50ৰ পৰা 55গৰাকী লোক এতিয়া আহত হোৱাৰ খবৰ আহিছে। এফালে ভাৰতৰ এটা প্ৰান্ত জ্বলিছে, মণিপুৰ অশান্ত, আনফালে বিদেশৰ নামী দামী নেতাৰ দিল্লীত আনন্দ। জনাবলৈ চেষ্টা কৰিছোঁ সেই খবৰ, কিয়নো এতিয়া মণিপুৰত পুনৰ হিংসা বৃদ্ধি হৈছে। জি টুৱেণ্টি বৈঠকৰ মাজতেই মণিপুৰত পুনৰ জুই জ্বলিছে, এতিয়াও হিংসা কমা নাই মণিপুৰত। এতিয়ালৈকে 50গৰাকীকৈ লোক আহত হৈছে, সংখ্যা বৃদ্ধি হ'ব পাৰে। হিংসাত্মক পৰিস্থিতি এতিয়াও নিয়ন্ত্ৰণ হোৱা নাই। শেহতীয়াভাৱে চি বি আইৰ ফালৰ পৰা দেখিবলৈ পোৱা গৈছে নিজাববীয়া তদন্ত তেওঁলোকে কৰিছে। চি বি আইৰ প্ৰায় ডি আই জি পৰ্যায়ৰ পৰা আৰম্ভ কৰি এছ পি, এডিচনেল এছ পি, ডি এছ পি সকলো বিষয়াই মণিপুৰত গৈ তদন্ত কৰিছে। অসমক তেওঁলোকে সেই তদন্তৰ হেডকোৱাৰ্টাৰলৈ ৰূপান্তৰিত কৰিছে। কিন্তু তাৰ মাজতে এই খবৰ আহিছে মণিপুৰ এতিয়াও শান্ত হোৱা নাই, মণিপুৰত পুনৰ অশান্ত সদৃশ পৰিৱেশৰ সৃষ্টি হৈছে। শেহতীয়াকৈ নিহত হৈছে 2গৰাকীকৈ লোক, আহত হৈছে প্ৰায় 50ৰ পৰা 55গৰাকীকৈ লোক। এতিয়াও হিংসা কমা নাই মণিপুৰত।